Hey guys, welcome back to my channel. আজি মই আপোনালোকৰ আগত কেইটামান প্ৰডাক্টৰ ৰিভিউ কৰিম। Everteen কেইটামান প্ৰডাক্ট নতুনকৈ লঞ্চ কৰিছে। সেই প্ৰডাক্ট কেইটা মই আপোনালোকৰ আগত ৰিভিউ কৰিম। ভিডিওটোৰ প্ৰথমতে মই প্ৰডাক্ট কেইটাৰ ৰিভিউ দিম, তাৰ পিছতে মই এটা গিভআৱে এনাউন্স কৰিম। হেহে আপোনালোকে মোৰ ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে সম্পূৰ্ণকৈ চাই থাকিব। আজি মই আপোনালোকৰ আগত ৰিভিউ কৰিবলৈ লোৱা প্ৰডাক্টটো হৈছে Everteenৰ ইন্টিমেট ৱাছ। এই Everteenৰ ইন্টিমেট ৱাছটো এবছৰ পুৰণি হয়। ইয়াৰে বহুকেইটা ভেৰাইটি লঞ্চ হৈছে, অৰ্থাৎ মমছ বিলাকৰ কাৰণে, টিনেজাৰ বিলাকৰ কাৰণে, অল স্কিন টাইপৰ কাৰণে বিভিন্ন টাইপৰ ভেৰিয়েন্ট লঞ্চ হৈছে, লগতে বিভিন্ন এমএলৰো লঞ্চ হৈছে। আজি মই এই ইন্টিমেট ৱাছ কেইটাৰ বিষয়ে আপোনালোকৰ আগত ৰিভিউ কৰিম। এই ইন্টিমেট ৱাছ কেইটা দেখুৱাৰ আগতে ইন্টিমেট ৱাছনো কি সেই বিষয়ে মই অকণমান কৈ দিওঁ। ইন্টিমেট ৱাছ বিশেষকৈ ইন্টিমেট পাৰ্টৰ কাৰণে ব্যৱহাৰ কৰা হয়। আমাৰ যি ইন্টিমেট পাৰ্ট অৰ্থাৎ আমাৰ যি ভি এৰিয়া, সেই ভি এৰিয়াৰ পিএইচ বেলেন্স ৰক্ষা কৰি ৰাখিবৰ কাৰণে, তাৰ দুৰ্গন্ধ, খজুৱতি সমস্যা, বেক্টেৰিয়েল ইনফেকচন এই সকলোবোৰ দূৰত ৰাখিবৰ কাৰণে আমি ইন্টিমেট ৱাছ সকলোৱে ব্যৱহাৰ কৰিব লাগে। আমাৰ যি ইন্টিমেট পাৰ্ট, সেই ইন্টিমেট পাৰ্ট খুবেই সেনচিটিভ হয়, সেয়েহে যিকোনো ধৰণৰ প্ৰডাক্ট ব্যৱহাৰ কৰিব নালাগে। সেয়েহে আমি ইন্টিমেট ৱাছ ব্যৱহাৰ কৰিব লাগে, কিয়নো ইন্টিমেট ৱাছ বিশেষকৈ ইন্টিমেট পাৰ্টৰ কাৰণে বনোৱা হয়। সো মই এই ইন্টিমেট ৱাছটোৰ বিষয়ে আপোনালোকৰ আগত কিছু কথা কৈ দিওঁ। এই ইন্টিমেট ৱাছ কেইটা অৰ্থাৎ আজি মই যিমান কেইটা ইন্টিমেট ৱাছ আপোনালোকৰ আগত দেখাম, সেই গোটেই কেইটাই সোপ ফ্ৰী হয়, SLES ফ্ৰী হয় আৰু 100% নেচাৰেল এক্টিভ ফৰ্মুলাৰ দ্বাৰা তৈয়াৰ কৰা হৈছে আৰু গোটেই কেইটা এফেক্টিভ হয়। এতিয়া মই আপোনালোকৰ আগত প্ৰডাক্ট কেইটা দেখুৱাই যাম। এইটো হৈছে Everteenৰ পুৰণা ইন্টিমেট ৱাছটো। এইটো 105 ml হয়। এই Everteenৰ নেচাৰেল ইন্টিমেট ৱাছটো এটা ডাঙৰ কোৱান্টিটিত লঞ্চ হৈছে, সেইটো হৈছে এইটো 210 ml হয়, লগতে ই পাম্প বটলত আহে। সো এইটো 210 ml হয়। 105 ml বটলটোৰ দাম হৈছে 180 টকা আৰু 210 ml প্ৰডাক্টটোৰ দাম হৈছে 390 টকা। এইটো নেচাৰেল ইন্টিমেট ৱাছ স্পেচিফিকেলি মমছ বিলাকৰ কাৰণে হয়। Everteene মমছ বিলাককো ভালে ৰাখিবৰ কাৰণে এই প্ৰডাক্টটো লঞ্চ কৰিছে। এইটো হৈছে নেচাৰেল ইন্টিমেট ৱাছ উইথ Hazel। এইটো মাসকলৰ কাৰণে হয়। এইটো হৈছে সৰু বটল, ইয়াৰ কোৱান্টিটি হৈছে 105 ml আৰু ইয়াৰে এটা ডাঙৰ প্ৰডাক্টও লঞ্চ হৈছে। এইটো হৈছে ঠিক একে আগৰ প্ৰডাক্টটোৰ গতে 210 ml হয়, দুটা সেম প্ৰডাক্টে হয়। সো এইটো এটা নতুনকৈ লঞ্চ হৈছে। মমছ বিলাকৰ কাৰণে যিকেইটা নেচাৰেল ইন্টিমেট ৱাছ লঞ্চ হৈছে, তাৰ সৰু পেকেজটোৰ দাম হৈছে 210 টকা আৰু ডাঙৰ পেকেজটোৰ দাম হৈছে 390 টকা। ইয়াৰ উপৰিও আমাৰ যিসকল টিনেজাৰ সকলৰ কাৰণেও নেচাৰেল ইন্টিমেট ৱাছ লঞ্চ হৈছে। এইটো হৈছে নেচাৰেল ইন্টিমেট ৱাছ উইথ য়োগাৰ্ট। এইটো ঠিক 105 ml হয়। ইয়াৰো এটা ডাঙৰ কোৱান্টিটিত লঞ্চ হৈছে। এইটো 210 ml হয়। ঠিক একেই টিনেজাৰ সকলৰ কাৰণে হয়। টিনেজাৰ বিলাকৰ কাৰণে যিটো নেচাৰেল ইন্টিমেট ৱাছ লঞ্চ হৈছে, তাৰ সৰু পেকেজিংটোৰ দাম হৈছে 210 টকা, সেম হয়, আৰু ডাঙৰ কোৱান্টিটিৰ প্ৰডাক্টটোৰ দাম হৈছে 390 টকা। Everteene আৰু এটা ইন্টিমেট ৱাছ লঞ্চ কৰিছে, সেইটো হৈছে এইটো হৈছে Everteenৰ নেচাৰেল ইন্টিমেট ৱাছ আৰু এইটো হৈছে ফোম ৱাছ, অৰ্থাৎ ইয়াৰ ফেন ওলাব, ইয়াত লিকুইড নোলায়। আৰু এইটো হৈছে অল স্কিন টাইপৰ কাৰণে আৰু ইয়াৰ কোৱান্টিটিটো হৈছে 150 ml আৰু ইয়াৰ দাম হৈছে 300 টকা। সো আপোনালোকেও এইটো ইউজ কৰিব পাৰে। বাকি যিকেইটা দেখালো, এটা অল স্কিন টাইপৰ কাৰণে হয়, দ্বিতীয়টো মমছ বিলাকৰ কাৰণে হয় আৰু তৃতীয়টো টিনেজাৰ বিলাকৰ কাৰণে হয়, আৰু এইটো যিটো ফোমিং ইন্টিমেট ৱাছ, এইটো অল স্কিন টাইপৰ কাৰণে হয়, অৰ্থাৎ সবেই ব্যৱহাৰ কৰিব পাৰিব। যদি আপোনালোকে এই প্ৰডাক্ট কেইটা কিনিবলৈ বিচাৰে, মই লিংক ডেসক্ৰিপচন বক্সত দি দিম, তাৰ পৰা গৈ আপোনালোকে কিনিব পাৰিব। এতিয়া আহো মেইন কথা, অৰ্থাৎ গিভআৱেৰ কথা। গিভআৱেত পাৰ্টিসিপেট কৰিবৰ কাৰণে আপোনালোকে কেইটামান ৰুলছ ফলো কৰিব লাগিব। প্ৰথমতে মোৰ ভিডিওটো লাইক কৰিব লাগিব, দ্বিতীয়তে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো টিপিব লাগিব, আৰু তৃতীয়তে মোৰ ভিডিওটো আপোনালোকে সোশ্যাল প্ল্যাটফৰ্ম অৰ্থাৎ ফেসবুকত শেয়াৰ কৰিব লাগিব। যদি 100টা শেয়াৰ হয়, তেতিয়া হলে মই আপোনালোকক এই পেকেটটো গিফট কৰিম। এই পেকেটটো হৈছে Everteenৰ 3X ফাষ্টাৰ এবজৰ্বেশ্যন এণ্ড প্ৰটেকশ্যন স্কিন থিন প্ৰিমিয়াম চেনিটাৰী পেড। মই 5টা ফ্ৰেণ্ডছক এই পেকেটটো গিভআৱে কৰিম যদিহে মোৰ 100 শেয়াৰ হয়। সো আপোনালোকেও এই গিভআৱেত পাৰ্টিসিপেট কৰিব পাৰে। আপোনালোকে ৰুলছ কেইটা নিশ্চয় গম পালে। সো
আপোনালোকে নিশ্চয় পাৰ্টিচিপেট কৰিব আৰু ইয়াৰ যিটো ৰিজাল্ট সেই ৰিজাল্টটো 1 ফেব্ৰুৱাৰীত শ্বেয়াৰ কৰিম আপোনালোকৰ লগত তেতিয়ালৈ আপোনালোকে শ্বেয়াৰ কৰক মোৰ ভিডিঅটো লাইক কৰক আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰক বন্ধু বান্ধৱীসকল আজি ভিডিঅটোত আছিল ইমানেই আশা কৰো আজি মোৰ এই ভিডিঅটো চাই আপোনালোক উপকৃত হ'ব মই পুনৰ আপোনালোকৰ কাৰণে এনেকুৱা নতুন ভিডিঅ লৈ আহিম তেতিয়ালৈ ধন্যবাদ